বহুদিনৰ মূৰত আকৌ কেমেৰা হাতত লৈ ওলালোঁ মোৰ বন্ধু মোৰ বেষ্ট ফ্ৰেণ্ড ৰূপদীপৰ এটা সুন্দৰ মিউজিক ভিডিঅ' শ্বুটৰ বাবে। আৰু সকলোতকৈ ভাল লাগিছে আমি গোটেইকেইটা বহুত দিন পিছত এটা প্ৰজেক্ট কৰিবলৈ লৈছোঁ, গোটেইকেইটাক লগ পোৱা নহয়, তাছিন ঋতুৰাজ বহুত দিনৰ পিছত আমি লগ পাইছোঁ। আৰু এনেকৈ আমি গৈ থাকিলোঁ শ্বুটিং লোকেশ্যনত গুৱাহাটীলৈ। আহি পাই ৰূপদীপৰ মেকআপ ল'ব ষ্টাৰ্ট হৈয়ে গ'ল, আৰু আমাৰ ঋতুৰাজে ষ্টিল ফটোগ্ৰাফি কৰি আছে। আৰু ভিডিঅ'টোত ফিমেল যোনে কাষ্ট কৰিছে তেওঁ হ'ল নন্দিনী, বহুত ভাল এক্টিং কৰিছে ভিডিঅ'টোত। আৰু এয়া আমাৰ বিহাইণ্ড দ্য চিনৰ কিছু মুহূৰ্ত। এনেকৈ আমি গোটেই দিনটো শ্বুট কৰিলোঁ, শ্বুট কৰি আমাৰ সন্ধিয়া হৈ গ'ল। শেষত একাপ আমি ধুনীয়া চাহ খাই আমি একাপ কৰিলোঁ, আৰু ভিডিঅ'টো ৰূপদীপৰ ইউটিউব লিংকত আছে।